तेजपुर सुस्वादु लीचू क्रय करिले बिग बी अमिताभ बच्चने तेजपुर विश्वविद्यालय संयोगी पथ पड़ुआत अवस्थित बृहत् लीचू बगने प्रति बसरे पुरा थलुआ तथा देशी विदेशी ग्राहक चाहिदा तेजपुर पड़ुआर लीचू बगान आज बुम्बईया विलाती इलाची पियाजी रंगिया और हालधिया नाम छटा प्रजाति लीचू देवबार एजेंटर जरिए चार प्रजातिर मुठ दुहजार दुशा लीचू क्रय बलिउडर मेगास्टारगे लकडाउन प्रभाव ग्राहक संख्या ह्रास पार उपर चाहिदा कमी जो बारुक चिंतित कृषक निपार पिछत एबार करोनार प्रभाव पड़िछे तेजपुरर लीचू बजारत कियनो पृथ्वी विख्यात ए तेजपुरर लीचूर एबार चाहिदा नाय बजारत ग्राहकर संख्या कम उल्लेख करिब लागिब तेजपुर पड़ुआर एइखन लीचू बागानर परा केबाखनो बहिराष्ट्रलै लीचू रप्तानी हय आरो थलुआ भावे বা রাইজৰ ভিন্ন প্ৰান্তলৈ এই তেজপুৰৰ যি লিচু যায় সেয়া কিন্তু এবাৰ খুব কম সংখ্যক বিক্ৰী হৈছে কাৰণ লকডাউনৰ প্ৰভাৱ পৰিছে এতিয়া এই লিচুৰ ওপৰত মোৰ লগত লিচু খেতিৰে জড়িত ব্যক্তি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইয়াত কিমান হেক্টৰ মাটি আছে আৰু কি কি জাতৰ লিচু আছে ইয়াত মাটি আছে ত্ৰিছ বিঘা আৰু ছয়বিধ লিচু আছে ইয়াত কি কি এটা হ'ল বম্বাইয়া এটা হ'ল বিলাতী এটা হ'ল পিয়াজি এটা ৰঙিয়া এটা ইলাচি এটা হালধিয়া ইয়াৰ ভিতৰত কোনটোৰ সৰ্বাধিক মূল্যত বিক্ৰী হয় এটো সবতকৈ দামী বিক্ৰী হয় মুম্বাই লিচু যোনটো কয় এইটো আৰু বিলাতী লিচুটো কিমানত গৈছে মুম্বাইটো 15 টকা গৈছে বিলাতী 12 টকা বিক্ৰী হৈছে যোৱা বছৰ যিহেতু নিপাৰ প্ৰভাৱ আছিল তাৰ পিছতো দেখা গৈছিল অধিক দামত বিক্ৰী হৈছিল যোৱাবাৰ বম্বেয়া কিমানত বিক্ৰী হৈছিল যোৱাবাৰ বম্বেয়া 25 টকা বিক্ৰী হৈছিল ষ্টাৰ চিবিটৰ মালিকে নিছিলে যিকেইটা আছিলে তেখেতকে দিছিল কম হৈছিলে মালটো মানে 25 টকাত বিক্ৰী হৈছে মানে পাৰ পিস পাৰ পিস আজিহে অমিতাভ বচনৰ কেইটামান মাল পেকিং হৈছে 22 মাল পেকিং হৈছে এনে বাকী বাহিৰত মাল যোৱা নাই উন বছৰটো ধৰক আমেৰিকালৈকে যায় ফৰেনলৈকে যায় এইটো মাল বাহিৰলৈকে যায় মোটামুটি ভাল অৰ্ডাৰ পাওঁ আমি যেনেকৈ 25 টকা যোৱাবাৰ বেচিছিলোঁ এইবাৰ সেইটো বজাৰ নাই আৰু তেনেকুৱা মানুহ আজিলৈকে আমি দেখা পোৱা নাই লকডাউনৰ প্ৰভাৱ পৰিছে তেজপুৰৰ এই লিচুৰ বাগানত পূৰ্বৰ যি বহিৰাষ্ট্ৰ বা দেশৰ ভিন্ন প্ৰান্তলৈ ৰপ্তানি হয় সেয়া কিন্তু এইবাৰ চাহিদা মুঠেই কম কিয়নো আজিৰ দিনটোত কেৱল অমিতাভ বচনৰ বাবে 2200 লিচু ইয়াৰ পৰা তেওঁলোকে সাজু কৰি পঠাইছে মোৰ লগত বিভিন্নজন লোক আছে গ্ৰাহক আছে স্থানীয় লোক মই তেওঁলোকৰ পৰাও লিচু কিনিব আহিছে হয় ভালে আমি মানে গম পাওঁ যেনেকৈ মানে এইটো বাগানত বহুত ভাল লিচু পায় মানে এইটো কাৰণে কিনিব আহিছোঁ মানে কিন্তু দেখা গৈছে মানুহ কম এইবাৰ কি ক'ব হয় লিচুটো বহুত আছে কিন্তু মানুহ নাই লকডাউনৰ কাৰণে মানুহ আহিবই নোৱাৰে তো তেনেকুৱাই চলি আছে দেখা গৈছে তেজপুৰৰ ভিন্ন প্ৰান্তৰ লোক আহি এই লিচু বাগানত তেওঁলোকে পোনপটীয়াভাৱেও কৰে আন এজন মই যুৱক দেখা পাইছোঁ দাদা লিচু কিনিব আহিছে লিচু কিনিব আহিছে প্ৰত্যেক বছৰে আহোঁ এইবাৰো আহিছোঁ লিচু বম্বে লিচুটো যিটো এইটো বম্বে লিচুটোৰ কাৰণে আহিছোঁ কিন্তু দেখা গৈছে যোৱা বছৰ নিপাৰ প্ৰভাৱ পৰিছিল যদি 35 টকা বিক্ৰী হৈছিল এইবাৰ কিন্তু 15 টকাকৈ বিক্ৰী হৈছে এইবাৰ কোভিড-19ৰ কাৰণে মানুহৰ হেৰিটো অহা নাই আৰু ছাপ্লাইও হোৱা নাই মানুহ কম সংখ্যক কোভিড-19ৰ কাৰণে আৰু হয় নিশ্চয়কৈ এইসকল গ্ৰাহকেও উল্লেখ কৰিছে আৰু এইখন হৈছে তেজপুৰ পৰুৱাৰস্থিত যি 30 বিঘা ভূমি সামৰি থকা লিচু ইয়াত বিভিন্ন প্ৰজাতিৰ বিশেষকৈ বম্বেয়া পিঁয়াজী আৰু ইলাচি এই তিনি জাতৰ লিচু সৰ্বাধিক হাৰক বিক্ৰী হয় আৰু উল্লেখ কৰিব লাগিব যোৱাবেলি নিপা ভাইৰাছৰ প্ৰভাৱ পৰিছিল যদিও 35 টকা প্ৰতিটো লিচুৰ বিনিময়ত যি বিক্ৰী হৈছিল সেয়া কিন্তু বম্বেয়া লিচু এইবেলি 15 টকাতহে বিক্ৰী হৈছে বুলি কৃষকে জনাইছে গতিকে লকডাউনৰ প্ৰভাৱ পৰিছে তেজপুৰৰ এই লিচু বাগানত খবৰ আৰু আছে সময় পুনৰ বিৰতি।